হ্যালো বন্ধুসকল, আপোনালোকে চাই আছে এডুকেটো প্লাছ আৰু মই ফাৰুকে স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোলৈ। বন্ধুসকল, আজিৰ ভিডিঅ'টোত আমি অসম টেট অৰ্থাৎ টেট ৰিক্ৰুইটমেণ্ট মানে অসমত যি শিক্ষক নিযুক্তি প্ৰক্ৰিয়া, টেট উত্তীৰ্ণ প্ৰাৰ্থীসকলৰ বাবে নিশ্চয়কৈ এইটো এটা ভাল খবৰ হ'ব গৈ আছে। প্ৰথমৰ পৰা শেষলৈ ভিডিঅ'টো চাই যাব আৰু চেনেলটোত নতুনকৈ আহিলে নিশ্চয় ছাবস্ক্ৰাইব কৰি ৰাখিব, কাষত থকা বেল আইকনটো অলপ অপশ্যনত ৰাখি দিব, কাৰণ শিক্ষামূলক, চাকৰি সম্বন্ধীয় আৰু বিভিন্ন বাবতৰিবিলাক এই চেনেলৰ জৰিয়তে আপোনালোকৰ মাজলৈ তুলি ধৰাৰ চেষ্টা কৰা হয়। আহক মূল কথালৈ আগবাঢ়ি যাওক। তো বন্ধুসকল, অসমত যি যোৱা বিধানসভাত ইতিমধ্যে মানে গৃহীত হৈ গৈছে 22,921টা শিক্ষকৰ পদৰ বাবে যি নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হ'ব, সেয়া ছেপ্টেম্বৰ মাহত ষ্টাৰ্ট হ'ব বুলি কেবিনেট বৈঠক, সেই কেবিনেট বৈঠকত ইতিমধ্যে পাব্লিছড হৈ গৈছে। তো সেই সন্দৰ্ভতে বা সেই 22,921টা যি শিক্ষক নিযুক্তি আছে, সেই সন্দৰ্ভত শিক্ষামন্ত্ৰী মহোদয়ে কেতিয়ানো এই শিক্ষক নিযুক্তি প্ৰক্ৰিয়াখিনি সম্পূৰ্ণ কৰিব বা অতি কম দিনৰ ভিতৰতে সম্পূৰ্ণ কৰিব? তো আপোনালোকে নিশ্চয় দেখা পাই আছে স্ক্ৰীণত যে ইয়াতে এটা বাতৰি কাকত আছে, ইংৰাজী বাতৰি কাকত, যিটো দি চেণ্টিনেল বাতৰি কাকতৰ জৰিয়তে পাব্লিছ কৰিছে যে অসমৰ মাননীয় শিক্ষামন্ত্ৰী ডক্টৰ ৰণেশ প্ৰভু মহোদয়ে তেখেতে উল্লেখ কৰিছে যে অসমত যি 22,921টা শিক্ষকৰ নিযুক্তি প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হ'বলৈ গৈ আছে। তাতে 10,000 আছে এলিমেণ্টেৰী বিভাগত আৰু হায়াৰ এডুকেশ্যনত আছে 12,921টা। এই 10,000ত পৰিছে মানে এলিমেণ্টেৰী আৰু 12,921টা যি হায়াৰ এডুকেশ্যনৰ শিক্ষক আছে, এই প্ৰতিটো অৰ্থাৎ 22,921টা সম্পূৰ্ণখিনি টেট কোৱালিফাই কৰা কেণ্ডিডেটসকলৰ বাবে নিযুক্তি দিয়াৰ ব্যৱস্থা কৰিছে আৰু এইখিনি অতি সোনকালে দিব। ইয়াতে আপোনালোকে দেখা পাব যে বাতৰি কাকতত স্পষ্টকৈ উল্লেখ কৰিছে যিখিনি প্ৰাৰ্থীয়ে ইতিমধ্যে টেট কোৱালিফাই কৰি থৈছে তেখেতসকলৰ বাবে এই নিযুক্তি প্ৰক্ৰিয়া, শিক্ষামন্ত্ৰী মহোদয়ে স্পষ্টকৈ উল্লেখ কৰিছে যে অক্টোবৰৰ শেষৰ সপ্তাহত এইখিনি সম্পূৰ্ণৰূপে ক্লিয়াৰ কৰাৰ চেষ্টা কৰা হ'ব। অৰ্থাৎ আপোনালোকে এটা কথা চিন্তা কৰিব, ছেপ্টেম্বৰৰ ফাৰ্ষ্ট উইক নহ'লেও ছেকেণ্ড উইকত মানে এডভাৰ্টাইজমেণ্ট পাব্লিছ হ'ব আৰু তাৰ পিছতেই জাষ্ট ডিপাৰ্টমেণ্টেলি 45 ডেজ অৰ্থাৎ 45 দিনীয়া এটা সময়ৰ ভিতৰত এই সম্পূৰ্ণ নিযুক্তি প্ৰক্ৰিয়াখিনি সমাপ্ত কৰিব বুলি জানিবলৈ দিছে অসমৰ মাননীয় শিক্ষামন্ত্ৰী ডক্টৰ ৰণেশ পেগু ডাঙৰীয়াই। তেখেতে জানিবলৈ দিয়া মতে যি 45 ডেজৰ ভিতৰত এই সম্পূৰ্ণ নিযুক্তি প্ৰক্ৰিয়াখিনি সম্পন্ন হ'ব, নিশ্চয়কৈ ইয়াতে মানে যিটো ছিষ্টেমৰ কথা আগতে কৈ আহিছিলে, কিছুদিন আগত শিক্ষামন্ত্ৰী মহোদয়ে কৈছিলে যে এইবাৰ লেপছ অভাৰলেপিং যিটো হয় শিক্ষকৰ নিযুক্তিত সেইটো নহ'ব। তো তেনেকুৱা ধৰণে হয়তো অনলাইন যোগে ভেৰিফিকেশ্যন বা অনলাইন যোগে যাৱতীয় ছিষ্টেমখিনি ডিজিটেলি কৰিব, যাৰ বাবে সময় একেবাৰে কম হ'ব বা কমকৈ ল'ব, জাষ্ট 45 ডেজৰ ভিতৰতে অৰ্থাৎ অক্টোবৰ মাহৰ শেষৰ ফালেই এই নিযুক্তি অৰ্থাৎ 22,921টা যি পদ আছে এইখিনিৰ নিযুক্তি প্ৰক্ৰিয়া সম্পন্ন হ'ব বুলি শিক্ষামন্ত্ৰী মহোদয়ে জানিবলৈ দিছে। তো নিশ্চয়কৈ যিসকল প্ৰাৰ্থীয়ে টেট কোৱালিফাই কৰি থৈছে ইতিমধ্যে তেখেতসকলৰ বাবে এইটো এটা ভাল খবৰ। তো বন্ধুসকল, এই ভাল খবৰটো এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকৰ মাজলৈ তুলি ধৰাৰ চেষ্টা কৰা হ'ল। এনেকুৱা ধৰণৰ নতুন নতুন আপডেটবিলাক পাই থাকিবলৈ চেনেলটোৰ লগতে থাকিব আৰু যিমান পাৰে বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিব। আপোনাৰ মতামতটো কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। শেষত সুস্থ থাকক, সবল থাকক, সদায় এডুকেটৰ প্লাছৰ লগত জড়িত হৈ থাকক। ধন্যবাদ। জয় হিন্দ।